দিল্লীলৈ ৰাওনা অসমৰ মুখ্যমন্ত্রী দিল্লীত কেন্দ্রীয় গৃহমন্ত্রী অমিত সাহারে অসম মিজোরামৰ সীমা বিবাদ মীমাংসা সন্দৰ্ভত কৰিব আলোচনা অসমৰ দুই কেবিনেট মন্ত্রীয়ে মিজোরাম চৰকাৰৰ বৈঠকত হোৱা সিদ্ধান্ত সন্দৰ্ভত গৃহমন্ত্রী সাহক অৱগত কৰিব মুখ্যমন্ত্রী দিল্লীলৈ যোৱাৰ পূৰ্বে পৰাকৰ ৰাজ্যৰ মিজোরামৰ বিৰুদ্ধে অৱৰোধ উঠাই লবলৈ আহ্বান মুখ্যমন্ত্রী অসমত অৱৰোধ কৰি থোৱা মালবাহী বাহনসমূহ মিজোরামলৈ যাবলৈ দিবলৈ আহ্বান অসমৰ মুখ্যমন্ত্রী টুইটযোগে এই আহ্বান জনাইছে মুখ্যমন্ত্রীয়ে শান্তি আৰু উন্নয়নৰ স্বার্থত আগবাঢ়ি যোৱাৰ কথাও দুহাৰে মুখ্যমন্ত্রীয়ে অৱশ্যে তেওঁ সাংবিধানিক সীমা সুৰক্ষিত কৰাৰ ক্ষেত্ৰত দায়বদ্ধতাও প্ৰকাশ কৰে টুইটযোগে মৰিয়নী দিশাভেলিত পুনৰ আগ্ৰাসী নগা দিশাভেলিত পুনৰ অস্ত্ৰধাৰী নগাৰ টহল খৰিকটীয়া শ্ৰমিকক ভাবুকি অস্ত্ৰধাৰী নগা দুৰ্বৃত্তৰ দিশাভেলিত খৰি কাটিবলৈ যোৱা দুজন শ্ৰমিকক ভাবুকি দিছে নগাই নগাৰ ভাবুকিত কথম্পি পলাই আহে খৰি লৰিবলৈ যোৱা শ্ৰমিক তারিখে যে শান্তি চুক্তি নামত এখন মানে নাটকৰ সৃষ্টি হল এই নাটকখনৰ পিছতে আসলে নাগা সাধারণ নাগা যিসকল মানে জনসাধারণ জনসাধারণখিনি অসমৰ মানুহৰ ওপৰত ক্ষোভিত হৈ পৰিছে আৰু তেওঁলোকে বিভিন্ন সময়ত মানে অসমীয়া মানুহক সন্ত্ৰাস সৃষ্টি কৰিছে যোৱা কালি কোনাপুৰ গাঁৱৰ যি দুজন ব্যক্তিক তেওঁলোকে খৰি লৰিবলৈ যোৱা অৱস্থাত মাৰধৰ কৰিছে এয়া আমি মানে অতি ক্ষোভেৰে কৈছোঁ যে তেওঁলোকে এই কামৰ পৰা সামগুৰি জনাঞ্চলত বন্যহস্তী মুক্ত বিচৰণ সামগুৰিৰ ভৰাগুৰিৰ ঘাঁহনি তিনিটাকৈ বনৰীয়া হাতীয়ে দল ঘাঁহ দল হিচাপে ঘাঁহ খাই থকা দৃশ্য দেখা পাই শংকিত হৈ পৰিছে অঞ্চলটোৰ লোক কাৰণ সেই বন্যহস্তীৰ জাকটোতে নিশাৰ ভাগত অঞ্চলটোত চলায় উপদ্ৰৱ শুকুৰবাৰে নিশাও ভৰাগুৰিৰ এজন লোকৰ পাকঘৰ সম্পূৰ্ণৰূপে লণ্ডভণ্ড কৰাৰ লগতে মাহটোৰ ভিতৰতে হাতীকেইটাই ক্ষতিগ্ৰস্ত কৰিছে বহু লোকৰ বাসগৃহ দিনে নিশাই অব্যাহত থকা বনৰীয়া হাতীৰ উপদ্ৰৱৰ বাবে এতিয়া খেতি কৰিবলৈ বাদ দিয়াৰ উপক্ৰম হৈছে কৃষকসকল ইয়াৰ বিপৰীতে বন বিভাগৰ লোকে নিতৌ বন্দুক আতচবাজি ফুটাই হাতীকেইটাক পাহাৰলৈ খেদি পঠোৱাৰ আপ্ৰাণ চেষ্টা চলাই আছে যদিও কোনো পধ্যেই সফল হ'ব পৰা নাই অৱশ্যে পূৰ্বৰ দৰে বিভাগীয় লোকৰ জৰিয়তে বৃহত্তৰ সামগ্ৰী অঞ্চল বিগত এমাহ ধৰি উপদ্ৰৱ চলাই থকাৰ পাছতাকৈ বন্যহস্তীক খেদিয়ে পঠিয়াবলৈ শংকিত তথা উপায়হীন ৰাইজে কাঠৰ অনুৰোধ কৰিছে এতিয়া বন বিভাগক বিশ্বৰ দ্বিতীয় আৰু ভাৰতবৰ্ষৰ ভিতৰতে সৰ্ববৃহৎ ডিটেনশ্যন কেম্পটো নিৰ্মাণ হৈ আছে গোৱালপাৰাৰ মটিয়াত প্ৰায় 44 কোটি টকা ব্যয় সাপেক্ষে 25 বিঘা মাটিত 2018 চনৰ ডিচেম্বৰ মাহত কাম আৰম্ভ হৈছিল আৰু 2019 চনৰ ডিচেম্বৰ মাহত নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱাৰ কথা আছিল যদিও 2021 বৰ্ষৰ আধাৰো অধিক দিন উকলাৰ পিছতো সম্পূৰ্ণ নহ'ল ডিটেনশ্যন কেম্পটো যথেষ্ট লেহেমীয়া গতিৰে কাম চলা ডিটেনশ্যন কেম্পটোৰ খবৰ 2 আগষ্টত News18ত সম্প্ৰচাৰ হৈছিল আৰু এই বাতৰিৰ পিছতে হঠাৎ তৎপৰ হৈছিল কেম্পটো দুদিন পূৰ্বে মাত্ৰ 10-15 দিন শ্ৰমিকে কাম কৰি থকা ডিটেনশ্যন কেম্পটোত এতিয়া নিয়োজিত হৈছে 100ৰো অধিক শ্ৰমিক চাৰিওফালে চলিছে ট্ৰেক্টৰ জেচিপি আৰু বুলডোজাৰ এদিনতে নিৰ্মাণ হৈ গৈছে বোকাৰে পৰিপূৰ্ণ পথটো যেনিয়ে চাই এতিয়া তেনিয়ে কাম চলিছে কাম আৰু কাম কোনোৱে যদি বিল্ডিং নিৰ্মাণত ব্যস্ত হৈ আছে আন কোনোৱে আকৌ ৰং দিয়াত ব্যস্ত হৈ আছে অকল সেয়াই নহয় অসম আৰক্ষী গৃহ নিৰ্মাণ বিভাগৰ দায়িত্বত থকা DIGগৰাকীয়েও আহি কামৰ তদাৰক কৰিছে ডিটেনশ্যন কেম্পটোত আনহাতে এক সূত্ৰত পোৱা খবৰ অনুসৰি অহা ছেপ্টেম্বৰ মাহতে এই ডিটেনশ্যন কেম্পটোৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰিবলৈ কাঢ়া নিৰ্দেশ দিছে শীৰ্ষ মহলে কিন্তু কেম্পটোৰ নিৰ্মাণৰ দায়িত্বত থকা DIGগৰাকীয়ে জনোৱা মতে চলিত বৰ্ষতে নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰিব আৰু ভাৰতৰ ভিতৰতে এই ডিটেনশ্যন কেম্পটো উদ্বোধন কৰিব আৰক্ষীৰ উপ মহাপৰিদৰ্শকগৰাকীয়ে নিৰ্মাণ কাৰ্য লেহেমীয়া হোৱাৰ কাৰণ কভিড-19 পৰিৱেশৰ বাবে বুলি জানিবলৈ দিছে ইফালে আন এক খবৰ আহি পৰিছে সেয়া হৈছে 15 আগষ্টৰ পিছতে ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে চৰণ হিমন্ত বিশ্ব শৰ্মাই ডিটেনশ্যন কেম্পটো পৰিদৰ্শন কৰিব আৰু শেহতীয়া কাম কাজৰ বুজ ল'ব লেহেমীয়া নহয় আপুনিতো দেখিছে কভিডৰ কাৰণে যোৱা 6 মাহ নষ্ট হ'ল এইবাৰ 3 মাহ গ'ল 9 মাহ গুচি গ'ল আৰু এই মেটেৰিয়েলবিলাক বাহিৰৰ পৰা আহে ভিলাই বিশাখাপট্টনম গতিকে কভিডৰ কাৰণে গাড়ীবোৰ টাইমত লোড হোৱা নাছিলে যিবিলাক আমাৰ এই আইৰন মেম্বাৰ্ছবিলাক আছে সেইটো কাৰণে অলপ লেহেমীয়া হৈছে এতিয়া আমি এতিয়া ফটকীয়া কৰি এই বছৰৰ ভিতৰত আমি গণে গোটেই বিল্ডিংটো আমি ওলাই দিওঁ বা এই বছৰত আমি হেণ্ডঅভাৰ কৰি দিম পূৰা 15টা বেৰেক আছে ভিতৰত 15টা টাৱাৰত 200কৈ ৰাখিব 3000 হ'ল টোটেল আৰু ইয়াত সুবিধা চব আছে এজন মানুহৰ কাৰণে যি সুবিধা লাগে পানী পায়খানা লাইট ইলেক্ট্ৰিচিটি চব পাব স্কুল থাকিব মেডিকেল থাকিব খোৱা বোৱা থাকিব চব আছে
নিউজ এইটিনের বাতরির প্রভাব দীর্ঘদিন ধরে লেহেমিয়া গতি তথা সামগ্রিক গতিরে কাম চলি থাকা ভারতবর্ষের ভিতরতে সর্ববৃহৎ যে ডিটেনশন ক্যাম্প, সেই ডিটেনশন ক্যাম্পট দুদিন ধরে ব্যস্ততা বাড়িছে। দুদিন পূর্বে আমি বাতরি পরিবেশন করেছিল কি ধরনের আসলতে নির্মাণ কার্য চলি আসে এই ডিটেনশন ক্যাম্পটর, আর সেই বাতরির ইম্প্যাক্ট বলে কব লাগবে নিউজ এইটিনের বাতরির প্রভাব, নিউজ এইটিন ইম্প্যাক্ট, আর যার ফলত দেখবলে পাওয়া গেছে এটা এনে ধরনের ব্যস্ততা বাড়িছে সমগ্র ডিটেনশন ক্যাম্পটতে। যে ডিটেনশন ক্যাম্পত দুদিন পূর্বে মাত্র 10-15 জন শ্রমিকে কাম করে আসে, সেই ডিটেনশন ক্যাম্পটত কিন্তু এটা 100 অধিক শ্রমিক নিয়োগ করা হয়েছে। আর এনে ধরনের এটা দিনে নিশায় যুদ্ধকালীন প্রস্তুতিরে কাম চলি থাকা দেখবলে পাওয়া গেছে। আর ইয়াতে ইতিমধ্যে আহি উপস্থিত আরক্ষী গৃহ নির্মাণ বিভাগের যে এমডিগী ইয়াতে আহি উপস্থিত হয়েছে, আর ডিআইজি ডিআইজিগী ইয়াতে আহি উপস্থিত হয়েছে। তখন ভাষ্য সংগ্রহ করব কারণে আমি চেষ্টা করি। আর এক কথা কব লাগবে যে এক যুদ্ধকালীন প্রস্তুতি দেখবলে পাওয়া গেছে, কেন এক আমি ভিতরভাবে যে কথা খবর লাভ করেছো এটা আনুষ্ঠানিকভাবে তখন একো কথা প্রকাশ করা নাই, কিন্তু অহা সেপ্টেম্বর মাহর ভিতর এই সমগ্র কাম শেষ করব বলে ইতিমধ্যে ওপরের নির্দেশ আছে। কিন্তু কব লাগিব ইমান দিনে 2019 ডিসেম্বর মাহতে কমপ্লিট হবলগা নির্মাণ সম্পূর্ণ করবলগা এই ডিটেনশন ক্যাম্পটে 2021 আগস্ট মাহতো আসলতে প্রায় 70% কামে হয়ে আসে, 30% কাম বাকি থাকা অবস্থাত কিন্তু লেহেমিয়া গতিরে আগবাড়িছিল। আর এইখিনিতে স্থানীয় একাংশ লোকে অভিযোগ করেছিল যে ঠিকাদার সমূহ আছে, এই ঠিকাদার সমূহে কিন্তু যে ধন লাভের বঞ্চিত হয়েছিল যার ফলের কারণে আসলতে লেহেমিয়া গতিরে এতে সমগ্র কাম কাজ সমূহ আগবাড়িছিল। কিন্তু এটা দেখবলে পাওয়া গেছে তৎপর হয়েছে আরক্ষী গৃহ নির্মাণ বিভাগ, আর তৎপর হয়েছে ইয়ার জড়িত হয়ে থাকা কর্তৃপক্ষ সমূহ। ভারতীয় তেল নিগমের গ্রাহকলে বিশেষ সুবিধা, এতিয়ার একটা মিস কল দিয়ে লাভ করব গ্যাসের সংযোগ। তেল নিগমের গ্যাসের সংযোগের নাম্বার মুক্তি করে দিয়া হয়েছে 8454955555। এই নাম্বারত মিস কল দিলে পাই যাব গ্যাসের সংযোগ। দুটা সিলিন্ডার থাকা গ্রাহকলে বিশেষ সুবিধা, দ্বিতীয় সিলিন্ডার নোপালেক গ্রাহকক দিব 5 কিলোর সরু সিলিন্ডার। নুনমাটির ইন্ডিয়ান অয়েলর কার্যালয়ত এই আঁচনির আনুষ্ঠানিকভাবে উদ্বোধন করা হয়। ভারতীয় তেল নিগমের অধ্যক্ষ এস এম ভাইডিয়ায় উদ্বোধন করে এই কার্যসূচীর। जिसके पास कनेक्शन नहीं है वो एक मिस्ड कॉल देगा, तुरंत उसके पास वो रीजन का डिस्ट्रीब्यूटर्स का फोन आएगा, उनका डिटेल्स लेने के लिए उसके पास आदमी भेजेगा, अपना डिलीवरी वैन भेजेगा, एक दिन के अंदर दो दिन 48 घंटे के अंदर उसको कनेक्शन मिलेगा, नया कनेक्शन मिल जाएगा। और एक जो दूसरा हमारा जो आज इनिशिएटिव जो लॉन्च हुआ है वो है डीबीसी के लिए। डीबीसी माने डबल बॉटल कनेक्शन। सबके घर में दो सिलेंडर होता है, जो एक सिलेंडर ख़त्म होने के बाद दूसरा जब बुक करते हैं एक दिन लगेगा, हो सकता है दो दिन लगे, उतने दिन रसोई में काम चलना चाहिए तो दूसरा सिलेंडर होता है। अभी उसके लिए भी कस्टमर को किसी के पास जाने की ज़रूरत नहीं है, किसी को कॉल करने की ज़रूरत नहीं है। जब भी आपके घर में आएगा डिलीवरी बॉय सिलेंडर लेके, उसको मालूम है आपके पास दूसरा सिलेंडर है कि नहीं है तो साथ में एक छोटा सिलेंडर लेके आएगा, जिसको छोटू बोलते हैं हम लोग। वो छोटा अगर आपके पास आप लेना चाहते हो तो फेस टू फेस, हैंड टू हैंड आप फॉर्मेलिटीज वहीं का वहीं पूरी करके ले सकते हो। সমাগত 15 আগস্টক লৈ হস্তম হৈ পৰিছে ওদালগুৰি জিলা প্রশাসন। উগ্রপন্থী তথা দুষ্কৃতিকারী যাতে কোনো ধরনের কুটাঘাতমূলক কাম কৰিব নোৱাৰে তাৰ বাবে বিভিন্ন স্থানত নাকা চেকিং বহুৱাই সৰু বৰ সকলো বাহনতে তালাচী চলাইছে আৰক্ষীয়ে। বিশেষকৈ অৰুণাচল আৰু ভাৰত ভূটান সীমান্তত হোৱাৰ বাবে জিলাখনত দুষ্কাৰ্য ৰোধৰ বাবে এই তালাচী অভিযান কটকটীয়া কৰা পৰিলক্ষিত হৈছে। এই সন্দৰ্ভত ৰিপুঞ্জ নাথৰ বিশেষ প্ৰতিবেদন। সমাগত 15 আগস্ট আৰু সেই 15 আগস্টক লৈ ওদালগুৰি আরক্ষী আর লগতে প্রশাসন সম্পূর্ণরূপে সষ্টম হওয়া পরিলক্ষিত হয়েছে। ভারত ভূটান সীমান্তবর্তী এই রৌতা অঞ্চলত এইদরে ওদালগুড়ি জেলার আরক্ষীর নেতৃত্বত এইদরে তেওঁলোকে যে তালাচী চলাই থাকা পরিলক্ষিত হয়েছে মূল ক্যামেরা সহযোগে দেখায় আছে। যেহেতু 15 আগস্টত কিবা কুটাঘাত হব পারে আর সেই কুটাঘাতের প্রতি লক্ষ্য রাখি এইদরে আসলে এই চেকিং করা পরিলক্ষিত হয়েছে, নাকা চেকিং লগাইছে। আর মূল আরক্ষী বিষয়া আছে, তেওঁৰ মই জানিব বিচাৰিম যে আচলতে প্ৰতিখন গাড়ী তন্ন তন্নকৈ পৰীক্ষা কৰা হৈছে, যিহেতু 15 আগস্টত যাতে কোনো ধৰণৰ 15 আগস্টৰ আগত বা কোনো ধৰণৰ উগ্ৰপন্থী সংগঠনে যাতে কুটাঘাত কৰিব নোৱাৰে তাৰ বাবে সম্পূৰ্ণ সষ্টম হোৱা পৰিলক্ষিত হৈছে। এইদৰেই আচলতে প্ৰতিখন গাড়ী তন্ন তন্নকৈ তেওঁলোকে পৰীক্ষা কৰি আছে। আৰু এইদৰেই ওদালগুৰি জিলাৰ ৰৌতাত সৰু বৰ বাহন যি দুচকীয়াৰ পৰা চাৰিচকীয়া সকলো বাহনেই আচলতে এইদৰেই তেওঁলোকে পৰীক্ষা কৰি আছে। মোৰ লগত আৰক্ষী বিষয়াগৰাকী আছে,
দাদা এই কি কি গাড়ী আছে আপোনালোকে কি কি কেনেকুৱা চেক কৰিছে হয় আমি প্ৰতিখন গাড়ীয়ে চেক কৰি আছোঁ প্ৰতিখন গাড়ী যে পোন্ধৰ আগন্তক পোন্ধৰ আগষ্টৰ উপলক্ষে আমি প্ৰতিখন বাহনে চেক কৰি আছোঁ যাতে কোনো কুটাঘাতমূলক হ'ব নোৱাৰে যাতে সন্ধিয়ালৈকে থাকিব আৰু এজন হেৰি আছে এইদৰে আচলতে সকলো গাড়ীয়ে তন্ন তন্নকৈ পৰীক্ষা কৰিছে এই দাদা কি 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 চাইছে কি চাইছোঁ তাৰপিছত মোনা চোনা চাইছোঁ কিহৰ পোন্ধৰ আগষ্টৰ কাৰণে পোন্ধৰ আগষ্টৰ কাৰণে হয় আচলতে পোন্ধৰ আগষ্টত যাতে পূৰ্ণ যেতিয়া সম্পূৰ্ণ সুৰক্ষিতভাৱে যাতে কোনো ব্যাঘাত নজন্মাকৈ পোন্ধৰ আগষ্টটো পালন কৰিব পৰা যায় তাৰ বাবে এইদৰে আচলতে এই বাহনসমূহ সম্পূৰ্ণৰূপে তন্ন তন্নকৈ তালাচী চলাইছে এক প্ৰকাৰ ক'বলৈ গ'লে এক যি গাড়ী আহিছে যে বিভিন্ন ওদালগুৰি জিলা ভাৰত ভূটান সীমান্তৱৰ্তী অঞ্চলত অৰুণাচলৰ পৰা গাড়ী সোমাই বা ভূটান অঞ্চলৰ পৰাও গাড়ীবিলাক আহে গতিকে এই অঞ্চলত বিভিন্ন অৰুণাচলৰ লগত যিহেতু জড়িত পথ এই পথটো এই পথটোতেই আচলতে বিভিন্ন কুটাঘাত সৃষ্টি কৰিব পাৰে বা মূলতঃ ওদালগুৰি জিলাত কুটাঘাতৰ সৃষ্টি কৰিব পাৰে কোনোবা দুষ্কৃতিকাৰীয়ে বা উগ্ৰপন্থীয়ে গতিকে সেয়ে এই অঞ্চলত যিমান বাহন আহিছে এই অঞ্চলৰ পৰা বা যি অৰুণাচলৰ পৰা যিবিলাক বাহন আহিছে বা ওদালগুৰি জিলাত যিবিলাক যিবিলাক বাহন প্ৰৱেশ কৰিছে সম্পূৰ্ণ সেই বাহনসমূহ চেকিং কৰা অভয়পুৰীত আৰক্ষীৰ আজব কাণ্ড চোলাই মদ বিক্ৰী কৰা মহিলাক বেচা বৃত্তি ল'বলৈ নিৰ্দেশ চোলাই মদৰ বিৰুদ্ধে চলোৱা অভিযানৰ সময়ত এই মন্তব্য মহিলা আৰক্ষী কনিষ্টবল আৰক্ষীৰ এনে অশোভনীয় আচৰণৰ বিৰুদ্ধে ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ পিছতে কঠোৰ বঙাইগাঁৱৰ আৰক্ষী অধীক্ষক অভিযুক্ত মহিলা আৰক্ষী কনিষ্টেবলগৰাকীক তাৎক্ষণিকভাৱে ৰিজাৰ্ভ ক্লজৰ নিৰ্দেশ দিয়া হৈছে জিলাখনৰ উপ আৰক্ষী অধীক্ষক লোনা সোণোৱালক ঘটনাৰ তদন্তৰ নিৰ্দেশ সংবাদ মাধ্যমত এই কথা জনালে আৰক্ষী অধীক্ষক স্বপ্ননীল ডেকাই তাৰ বিষয়ে আমি ইতিমধ্যে তদন্ত আৰম্ভ কৰিছোঁ মই মোৰ ডি এছ পি হেডকোৱাৰ্টাৰ শ্ৰীমতী লোনা সোণোৱাল তেখেতক দায়িত্ব দিয়া হৈছে এনকোৱাৰীৰ কাৰণে আৰু ইতিমধ্যে লেডি কনষ্টেবলগৰাকীক আমি পুলিচ ৰিজাৰ্ভত ক্লজ কৰিছোঁ আৰু তেখেতৰ ওপৰত আমি একশ্যন ল'ম আৰু এনকোৱাৰী ৰিপৰ্ট পোৱাৰ পিছত তেখেতক আমি ৱাৰ্ণিং আৰু এডভাইজাৰীও আমি তেখেতক এতিয়ালৈকে ইতিমধ্যে দিছোঁৱেই আৰু বাকী এনকোৱাৰী ৰিপৰ্টত যিখিনি আহে সেইখিনি পিছত আমি একশ্যন ল'ম তেওঁক অলৰেডি ক্লজ কৰা হৈছে লেডি কনষ্টেবলগৰাকীক ক্লজ কৰাৰ পিছত এনকোৱাৰী এটা ইনিচিয়েট কৰা হৈছে আৰু মোক এনকোৱাৰীটোৰ দায়িত্ব দিয়া হৈছে গতিকে প্ৰথম আমি এনকোৱাৰীটো পৰ্যায় অনুসাৰি কৰি যাম লগতে মই এটা ষ্টেটমেণ্ট দিব খুজিম যিমানেই নহওক আনপ্ৰফেচনেল বিহেভিয়াৰটো পাব্লিক প্লেচত হয়তো আমি অলপ এভইড কৰি চলাটো ভাল আৰু এনকোৱাৰীটোত আমি চাম কি ওলায় কি হয় অলপ সোধা পোছা কৰিব লাগিব তাৰপিছতহে বাকীখিনি মন্তব্য দিব ভাৰতে আজি দুটা পদক জিকাৰ সুযোগ আছে যাৰ ভিতৰত আছে জেভলিন থ্ৰোৱাৰ এথলিট নীৰজ চোপ্ৰা আৰু মল্লযোদ্ধা বজৰং পুনিয়া এথলিট কোচৰ নীৰজ চোপ্ৰাই আজি পুৰুষৰ জেভলিন থ্ৰ' ফাইনেলত অংশ ল'ব আবেলি 4:30 বজাৰ পৰা হ'ব জেভলিন থ্ৰ' খেল কুস্তিত বজৰং পুনিয়াই পুৰুষৰ 65 কিলোগ্ৰাম ফ্ৰী ষ্টাইলত ব্ৰঞ্জৰ পদকৰ মেচত অংশগ্ৰহণ ল'ব কৰিব আবেলি 3:15 বজাত পুৱা দুৰ্দান্ত প্ৰদৰ্শনে গল্ফৰ ফাইনেলত প্ৰৱেশ কৰিও চতুৰ্থ স্থানতে স্তব্ধ ভাৰতৰ আদিতি অশোক ৰঙিয়াৰ তৰণীত যৌতুকৰ বলি হৈছে এগৰাকী নৱবিবাহিতা বোৱাৰী হত্যা কৰি আত্মহত্যাৰ ৰূপ দিয়াৰ চেষ্টা স্বামী পৰিয়ালৰ যৌতুক দিব নোৱাৰাৰ বাবে সঞ্জীৱ কলিতাই পৰিকল্পিতভাৱে পত্নী দীপাঞ্জলি কলিতাক হত্যা কৰাৰ অভিযোগ তুলিছে মাতৃগৃহৰ পৰিয়ালে বিয়াৰ পিছৰে পৰা যৌতুক বিচাৰি মহিলাগৰাকীৰ ওপৰত শাৰীৰিক তথা মানসিক অত্যাচাৰ চলাই আহিছিল সঞ্জীৱ কলিতাই মৃত্যুৰ পূৰ্বে পত্নীৰ অসুখৰ বাবে চিকিৎসালয়ত ভৰ্তি কৰোৱা বুলি সঞ্জীৱ কলিতাই ফোনযোগে জনায় পত্নীগৃহত আৰু এই খবৰ পোৱাৰ লগে লগে সঞ্জীৱ কলিতাৰ ঘৰত পত্নী পৰিয়াল লোক উপস্থিত হোৱাত দীপাঞ্জলীয়ে আত্মহত্যা কৰা বুলি জানিবলৈ দিয়ে ইয়াৰ পিছতে দুৰ্ভগীয়া দীপাঞ্জলী কলিতাৰ পৰিয়ালৰ লোকে অভিযুক্ত সঞ্জীৱ কলিতাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰে আৰক্ষী থানাত ইতিমধ্যে অভিযুক্ত সঞ্জীৱ কলিতাক গ্ৰেপ্তাৰ কৰিছে তুলসীবাৰী আৰক্ষীয়ে ছোৱালীজনী তাৰমানে স্বামীগৃহত আৰু আত্মহত্যা কৰাৰ ৰূপ দি পেলাই তেওঁলোকে মোৰ ছোৱালীজনী হত্যা কৰি সেনত ওলোমাই ছুইচাইড কৰা বুলি কয় কিন্তু ছুইচাইড কৰা নাই আমি যাই দেখা তাক কোনো ধৰণৰ ছুইচাইডৰ কোনো ধৰণৰ হেৰি পোৱা নাই আমাৰ মতে তাৰমানে এইটো হত্যা কৰি পেলাই সেনত ওলোমাই থোৱা হৈছে নেটৱৰ্ক 18 আৰু ফেডাৰেল বেংকৰ সঞ্জীৱনী গাড়ী কভিডৰ কবলত পৰা দেশৰ সকলো জিলা ভ্ৰমি ফুৰিছে ভেকচিনৰ গুৰুত্ব বিষয়ে সজাগতা সৃষ্টিৰ প্ৰয়াসত আমাক সহযোগ কৰক আমাৰ সঞ্জীৱনী গাড়ীখন আজি ক'ত আছে চাওঁ আহক
করোনা সৃষ্ট পরিস্থিতির বাবে বিগত কেবা মাহ বন্ধ হয়ে আছে প্রাথমিক বিদ্যালয় সমূহ ফলত সাফ চিকুণতার অভাবত একাংশ বিদ্যালয় সম্প্রতি জরাজীর্ণ অবস্থালে গতি করেছে এনে এখন সরকারি বিদ্যালয় হয়েছে শিবসাগরের বেতবাড়ি মৌজার 268 নং তামুলিপুখুরী প্রাথমিক বিদ্যালয় সরকারে কোভিড পরিস্থিতির বাবে বন্ধ ঘোষণা করার পরে শিক্ষক শিক্ষয়িত্রী তথা বিদ্যালয় কর্তৃপক্ষই স্কুলত ভরি নিদিয়াত বন লতা এটি আবরি ধরেছে বিদ্যালয়খন বিদ্যালয়খনের রাঁধনি ঘরের দেওয়ালয় শৌচালয় আদিও ভাগি পড়েছে এতিয়া কোনো বিদ্যালয়ের বারান্দাতে আহার রাঁধি এৰি থৈ গৈছে চৌকা অৰ্ধনিমিত হৈ আছে খোৱা পানীৰ মজুতকৰণৰ ব্যৱস্থা তথাপি কাণসাৰ নাই বিদ্যালয় কৰ্তৃপক্ষৰ বিদ্যালয়খনত সম্প্ৰতি জৰাজীৰ্ণ অৱস্থালৈ গতি কৰাত ৰাইজৰ মাজত সৃষ্টি হৈছে প্ৰতিক্ৰিয়া এই সন্দৰ্ভত শিৱসাগৰ সাংবাদিক প্ৰদীপ গগৈৰ বিশেষ প্ৰতিবেদন কৰোনা মহামাৰীৰ বাবে বিগত কেইবামাহ ধৰি অসমৰ প্ৰাথমিক বিদ্যালয়সমূহ বন্ধ হৈ আছে আৰু ফলত ছাত্ৰ ছাত্ৰী পাঠদানৰ বাবে অহা নাই ঠিকেই কিন্তু বিদ্যালয়সমূহত যি শিক্ষক শিক্ষয়িত্ৰী তথা ইয়াৰ যিসকল কৰ্মচাৰী সেইসকলেও বিদ্যালয়সমূহলৈ নহাৰ ফলত এক জৰাজীৰ্ণ অৱস্থালৈ গতি কৰিছে মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ 268 নং তামুলিপুখুৰী প্ৰাথমিক বিদ্যালয় যিখন প্ৰাথমিক বিদ্যালয় 1936 চনতে প্ৰতিষ্ঠা হৈছিলে কেমেৰা পাৰ্চনে দেখুৱাইছে এই বিদ্যালয়খনৰ বৰ্তমান কি জৰাজীৰ্ণ ৰূপ এয়া আপোনালোকে দেখিছে এটা পানী টেংকি সেইটো পানী টেংকি যিটো খোৱা পানীৰ ব্যৱস্থা কৰিছিলে বিদ্যালয়সমূহৰ বাবে সেই খোৱা পানী টেংকি ইয়াত পৰি আছে গছ লতা বনে আৱৰি ধৰিছে এনে এক পৰিৱেশে বিৰাজ কৰিছে এই দৃশ্য বৰ্তমান কেৱল তামুলিপুখুৰী প্ৰাথমিক বিদ্যালয় নহয় বহু বিদ্যালয়ৰ অৱস্থা বৰ্তমান এই এনে এক অৱস্থালৈ গতি কৰিছে ইয়াৰ এগৰাকী স্থানীয় যুৱক আছে হয় কি ক'ব বিদ্যালয়খনৰ কেনে পৰিস্থিতি হয় বৰ্তমান কৰোনা মহামাৰীৰ কাৰণে বিদ্যালয় মহাবিদ্যালয়ৰ লগতে প্ৰাথমিক বিদ্যালয়সমূহৰ পাঠদান কাৰ্যসূচী বন্ধ হৈ আছে তথাপিও স্কুল কৰ্তৃপক্ষই বৰ্তমানলৈ স্কুলখনৰ ভুমুকি মৰা যেন মোৰ অনুভৱ হোৱা নাই ইয়াৰ পৰিস্থিতি দেখি আমি আপোনালোকে দেখিছে যিহেতু গছ বন সকলো গজিছে তাতে আপোনাৰ এখন বাৰাণ্ডাত ভাত খাই গৈছে অনুমান হয় আমাৰ ৰাধনীহাল তাতে আপোনাৰ শৌচাগালয়টো যিটো আছে আপোনাৰ জৰাজীৰ্ণ অৱস্থা ৱাল খহি পৰিছে তাতে আপোনালোকৰ যিটো ছাত্ৰ ছাত্ৰীৰ কাৰণে পানীৰ ব্যৱস্থাটো কৰিছিলে চৰকাৰে কিন্তু পানী টেংকি এতিয়ালৈকে কাম সম্পূৰ্ণ নহ'ল আপোনালোকে দেখিছে পানী টেংকিসমূহ সম্পূৰ্ণৰূপে তাত পৰি আছে লগতে আপোনাৰ আপোনালোকক জনাওঁ যে যিহেতু ইয়াৰ স্থানীয় এই বিদ্যালয় স্কুল প্ৰাথমিক বিদ্যালয়খনৰ শিক্ষকসমূহ ওচৰৰ অঞ্চলৰ কিন্তু তেওঁলোকে বিদ্যা প্ৰাথমিক বিদ্যালয়খনলৈ আহি তেওঁলোকে অন্ততঃ এবাৰ চাব লাগিছিলে কাম ইয়াৰ বিদ্যালয়খনৰ অৱস্থা কিন্তু বৰ্তমান সময়ত এনেকুৱা সময়ত বিদ্যালয় কৰ্তৃপক্ষই বিদ্যালয়খন এনেদৰে এৰি দিয়াটো ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ করিমগঞ্জ পাথারকান্দিত হত্যাকাণ্ডৰ ন্যায় বিচাৰি পথ অৱৰোধ কৰে ৰাইজে এমাহে সাধন হোতৰাৰ নামৰ লোকজনৰ হত্যাকাণ্ডৰ কাৰণ পোহৰলৈ নহাত ক্ষোভ ৰাইজৰ উল্লেখ যে করিমগঞ্জৰ পাথারকান্দিৰ আছাইঘাট এলেকাত এমাহ পূৰ্বে সাধন চট্টৰ নামৰ লোকজন সন্ধানী হৈছিল কিন্তু নিৰ্দেশৰ দুদিন পিছতো লংগাই নৈত উদ্ধাৰ হয় লোকজনৰ মৃতদেহ তাৰ পিছতে ৰাইজ তথা স্থানীয় দল সংগঠনে এয়া এক পৰিকল্পিত হত্যাকাণ্ড বুলি অভিযোগ উত্থাপন কৰি থানাত এজাহাৰ দাখিল কৰে আৰক্ষীয়ে সমগ্ৰ ঘটনাত আৰক্ষীয়ে নিষ্ক্ৰিয় ভূমিকা পালন কৰা বুলি অভিযোগ কৰিছে স্থানীয় লোকে যাৰ বাবে আছাইঘাটৰ গোপালপুৰৰ পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰে স্থানীয় লোকে নদী পাড়ে তার চপ্পল আর এখানে একটু যেরকম একটা মানে কুস্তি হয়েছে এইরকম একটা সিস্টেমে লাইট আঘাতের চিহ্ন আছে আঘাতের চিহ্ন আছে মানে মাটির মাটিউটি কুড়া বেড়া উড়া টানা তখন আপনারা কিতা তখন আমরা যে বুঝতাম পারছি যে এটা একটা মানে হয়তো তারা একটু মারিয়ে উড়িয়ে ফেলাই দিছে বা ওখানে আমরা জলে খুঁজছি উঠছি খুঁজছি আমরা কোনো তখন তো জলও আসিল না এমন একটু মানে একটু জল আসিল নদীর মধ্যে পূজা উজার পরে তো মিলছে না তারপরে তো দুই দিন গত হইল তিন দিনের দিন আমরা গিয়ে পাইলাম ওই যে রঘুর টুকি কেন লাস্ট খবর পাইলাম তো আমরা গেছি কেন তুলি উলিয়ে আনছি আনিয়ে তো ময়নাতে যন্ত্র তো গেছে এখান থেকে আইসি আবার করে আইজুক দিও মানে পুলিশ প্রশাসন হোক বা কেউ হোক তারা আইসে গেছে কিন্তু এটা নিয়ে কোনো ধরনের মানে যে সঠিক বিচার মানে তদন্ত করতো তদন্ত কিছু করছে না আর ইয়ার লগে লগে সময় হয়েছে মিড ডে 18 বিদায় লওয়ার নমস্কার